আপোনাক মই ইমান ভাল পোৱা মানুহজনে ফোন নাম্বাৰটো বিচাৰিলোঁ আৰু আপুনি ফোন নাম্বাৰটো নিদিলে, বেয়া পাইছোঁ আপোনাক। দাদা ফোন নাম্বাৰটো দিব না, কথা পাতিম। দাদা ভালনে? ফোন নাম্বাৰটো দিয়কচোন, ইউটিউবৰ কিবা এটা সমস্যা আছে। দাদা যেতিয়াই তেতিয়াই আমনি কৰি নাথাকোঁ, ফোন নাম্বাৰটো দিয়ক না। আচলতে এনেকুৱা ধৰণৰ কিছুমান মেছেজ মোৰ ফেচবুকৰ মেছেঞ্জাৰত আহি থাকে প্ৰতিদিনাই, আৰু সকলোকে ফোন নাম্বাৰ লাগে বেছিখিনিকে। মই কথাটো আচলতে ক্লিয়াৰ কৰিবলৈহে এই ভিডিঅ'টো বনাইছোঁ, কাৰোবাক মই বেয়া পোৱা নাই ফোন নাম্বাৰটো বিচৰাৰ কাৰণে। আপোনালোকে বিচাৰিবই, আপোনালোকৰ ঠাইত মই হোৱা হ'লেও ময়ো বিচাৰিলোঁ হ'লে। কেইটামান কথা ক্লিয়াৰ কৰিবলৈ আচলতে মই ভিডিঅ'টো তৈয়াৰ কৰিছোঁ। মই যে ফোন নাম্বাৰবোৰ আপোনালোকক দিয়া নাই, বহুতকে দিয়া নাই আৰু বহুতে পাইছেও বাৰু, মোৰ লগত কথা পাতিবলৈ বিচাৰে দুই ধৰণৰ মানুহে। এক হৈছে মোৰ ভিডিঅ' চাই ভাল পোৱা, মোক ভাল পোৱা ব্যক্তিয়ে মোৰ লগত কথা পাতিবলৈ বিচাৰে, ভালনে বেয়া নে কিবা এটা খবৰ ল'ব। সঁচাকৈ তেওঁলোকে অন্তৰৰ পৰাই বিচাৰিছে মোৰ ভাল বেয়া খবৰ ল'বলৈ তেওঁলোক। আৰু দ্বিতীয় ব্যক্তিসকল হ'ল যাৰ ইউটিউব বা ফেচবুকৰ কিবা এটা সমস্যা সৃষ্টি হৈ আছে, সমস্যা এটা হৈ আছে, তেওঁবিলাকে সেই প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে মোৰ ফোন নাম্বাৰটো বিচাৰে, নহয়নে বাৰু? একদম সত্য কথা, এই দুজন ব্যক্তিয়ে বিচাৰে। আৰু এখিনি মানুহে বিচাৰিব পাৰে মোক গালি পাৰিবলৈ, মাৰিবলৈ, তই ক'ত থাক, কি কথা, ফোন নাম্বাৰটো পাব্লিক যদি কৰি দিওঁ তেওঁলোকে পাই যাব আৰু মোৰ ঘৰত আহি মোক মাৰ্ডাৰ কৰি দিওঁ, সেইটো বেলেগ কথা, এনেই ধেমালিতে ক'লোঁ দিয়ক। সেইটো ভয়ত মই ফোন নাম্বাৰটো পাব্লিক নকৰা নহয়, সেইবিলাককতো মই এড্ৰেছেই দি দিছোঁ ভিডিঅ'বোৰত, আপোনালোকে গম পাইছেই। এতিয়া কথা হ'ল ফোন নাম্বাৰবোৰ মই কিয় দিয়া নাই। মই ভাবোঁ যে যিসকলৰ সমস্যা আছে ইউটিউব আৰু ফেচবুকৰ, মানে কিবাকিবি প্ৰব্লেম আছে, মই তেওঁলোকক প্ৰায় কওঁ, আপোনালোকে চাই থকা ব্যক্তিসকলে গম পাইছে যে আপোনালোকে স্ক্ৰীনশ্বট দিয়ক ইউটিউবৰ যদি আপুনি কিবা গম পোৱা নাই, আৰু ফেচবুকৰ যদি আপুনি কিবা গম পোৱা নাই বা আপোনাৰ কিবা প্ৰব্লেম হৈছে এইখিনিতে হৈছে, স্ক্ৰীনশ্বট এটা মাৰি মোলৈ ছেণ্ড কৰক। সেই ফটোখন দেখিলে মই খুব ধুনীয়াকৈ গম পাম যে সমস্যাটো কি, প্ৰব্লেমটো কি। আৰু মই মেছেজ লিখিবলৈ মোৰ সময় লাগে, গতিকে ভইচেৰে মই ভইচ মেছেজ দিওঁ যে আপুনি আমুকটো কাম কৰিলে আপোনাৰ এই প্ৰব্লেমটো ছল্ভ হ'ব। আৰু যিসকল ব্যক্তিয়ে মোৰ ভাল বেয়া খবৰ কৰিবলৈ, মোৰ শুভাকাংক্ষী ব্যক্তি, তেওঁবিলাকেও বিচাৰে ফোন নাম্বাৰটো, খবৰ এটা ল'ম মৃদুলৰ, মৃদুলে ভাত পানী খালে নে নাই, কিবা কৰিলে নে নাই, সেইটো কাৰণে। গতিকে মই দুইখিনি ব্যক্তিকে সন্মান জনাই এই কথাখিনি কৈ আছোঁ, আপোনালোকে ভুল নুবুজিব খালি। সেই প্ৰব্লেম হোৱা ব্যক্তিসকলক মই কওঁ স্ক্ৰীনশ্বট দিব, তেওঁলোকে স্ক্ৰীনশ্বট দিয়েও, আৰু মই তেতিয়াই কওঁ যে মই প্ৰব্লেমটো ছল্ভ কৰিবলৈ যত্ন কৰিম মেছেজতে, কাৰণ সেই ফটোখন দেখিম আপোনালোকে আমুকত ক্লিক কৰক, এনেকৈ যাওক, এনেকৈ কৰিলে এই প্ৰব্লেমখিনি ছল্ভ হ'ব, তেনেকৈ মই কৰাবলৈ যত্ন কৰোঁ, আৰু বহুতৰ তেনেকৈ প্ৰব্লেম ছল্ভো হৈ গৈছে। আৰু যদি প্ৰব্লেম কেনেবাকৈ সেইটো ছল্ভ নহয়, তেতিয়া ফোন নাম্বাৰলৈ আহোঁ, বা আনকি মই তেখেতৰ সেই একাউণ্টটোও লওঁ যদি তেখেতে পাৰ্মিশ্যন দিয়ে, ভিতৰত সোমাই যদি মই বোলে ঠিক কৰিব পাৰিম, তেওঁ নোৱাৰে কৰিব, অসুবিধা হৈছে, তেতিয়াও মই কৰোঁ সেই সমস্যাখিনি সমাধান। আৰু তেতিয়াহে মই ফোন নাম্বাৰটো দিওঁ সেই সমস্যা থকা ব্যক্তিসকলক, যেতিয়া সেই মেছেজ কৰি আমি সেই সমস্যাটো সমাধান কৰিব নোৱাৰিম বা কামখিনি শেষ কৰিব নোৱাৰিম, তেতিয়া মই ফোন নাম্বাৰটো দিওঁ আৰু কথা পাতোঁ। আৰু সেই ব্যক্তিসকলক কৈছোঁ যিসকলে মোৰ ভাল বেয়া খবৰ ল'বলৈ আপোনালোকে ইমান মৰমত ফোন নাম্বাৰ বিচাৰে, আৰু মই নিদিওঁ, মোৰো বেয়া লাগে, দিয়কচোন আপোনালোকক ফোন নাম্বাৰটো যে নিদিওঁ, মোৰো বেয়া লাগে। কিন্তু কথাটো আপোনালোকেও বুজিবলৈ যত্ন কৰিব যে মই হ'লোঁ মানুহ এজন, আৰু দুই এদিনকৈ এনেকৈ দুই এজনকৈ মোৰ ফলোৱাৰ্ছো বাঢ়ি গৈছে, সকলো ব্যক্তিয়ে ফোন নাম্বাৰ প্ৰায় বিচাৰিয়ে থাকে ইনবক্সত, কিন্তু মই দিবলৈ অপাৰগ হৈছোঁ, এইটো কাৰণে কৈছোঁ। চাওক, মই ফোন নাম্বাৰটো নিদিয়াৰ কাৰণে আপুনি বেয়া পাইছে, কিন্তু ফোন নাম্বাৰটো মই দিয়ে দিলোঁ আপোনাক, দি দিয়াৰ পিছত যদি মই ফোনটো আপোনাৰ ৰিচিভ কৰিব নোৱাৰোঁ, এনিটাইম মই ৱেটিঙতেই থাকোঁ, হা মই যদি ৰিচিভেই কৰিব নোৱাৰোঁ, তেতিয়াতো মোক আকৌ দুই নম্বৰবাৰ বেয়া পাব, এই মৃদুলৰ বহুত বেছি হৈ গ'লহি, বৰ ডাঙৰ এটা ছ'চিয়েল মিডিয়া ভিডিঅ' ক্ৰিয়েটৰ হৈ গ'লহি, ফোনটো ৰিচিভ কৰিব নোৱাৰে, এনেকুৱা কথা হ'ব নাই, এতিয়া বেয়া পাইছে মোক,
ফোন নাম্বারটো নিদিয়ার বাবে আর তেতিয়া বেয়া পাব আর দুই নম্বরটা বেয়া পাব মানে এটা এটাহে বেয়া পাইছে তেতিয়া দুই নম্বর বেয়া পাওয়া হবো হি মিছলিয়া গম পাওয়া নাই ই ফোনে রিসিভ নকরে আমার নিচিনা মানুষ কত করব ডাঙর হয়ে গেছে ন এনেকে কই দিব ডাঙর নহয় আসলে ফোন যদি বেশিক আহে মই রিসিভ করব নোৱাৰিম এতিয়া যথেষ্ট ফোন হয়েছে মানুষের সমস্যাখিনিক লৈ তাৰোপৰঞ্চি মোৰ ঘৰৰো ইটো সিটো কাম থাকে কণ্টেণ্ট মই বিচাৰিব লাগে আপোনালোকৰ কাৰণে সদায় যিহেতু দিওঁ হ্যাঁ ইফালে মই লাইভ আহোঁ প্ৰতিটো এদিনৰ মূৰত এদিন এনেধৰণে হ্যাঁ লাইভ আহোঁ আপোনাৰ মঙলবাৰে বৃহস্পতিবাৰে শনিবাৰে সেইখিনিতো মই প্ৰিপেৰেশ্যন এটা কৰিব লাগে আৰু ঘৰৰ নিজৰ কামখিনিতো থাকেই এইখিনি যেতিয়া মই কৰি থাকিম তাৰোপৰঞ্চি আপোনালোককো সময় দি আছোঁ যিখিনিক মই ফোন নাম্বাৰ দিছোঁ ধৰক যিখিনিক এবাৰ মই ফোন নাম্বাৰ দিছোঁ তেওঁলোকে মোৰ খা খবৰ লৈ থাকে আৰু মই বহুতৰ ফোন ৰিচিভ কৰিব নোৱাৰোঁ মই যিখিনি ফোন নাম্বাৰ দিছোঁ এই সকলোকে মই কৈ থৈছোঁ যে মই ফোন যদি কেনেবাকৈ ৰিচিভ নকৰোঁ কিন্তু বেয়া নাপাব কিয়নো মই ফোনটোত যদি এনিটাইমে থাকি দিওঁ মোৰ ফোনটো এনিটাইম বাজিয়ে থাকে প্ৰায় বহু ব্যক্তি সেইটো এটা আপত্তি যে আপুনি ফোনটো মানে ৱেটিঙত কিয় থাকে ইমান কিন্তু মই দিবলগীয়া হৈছে যে ফোন নাম্বাৰ সমস্যা সমাধানৰ কাৰণে গতিকে ফোনটো যেতিয়া এনিটাইম মই কানতে লৈ ঘূৰি ফুৰিব লাগিব তেতিয়া মোৰ খোৱা বোৱা শোৱা হোৱন খাওন একোৱেই নাইকিয়া হ'ব না মই ভিডিঅ' বনাই আপোনালোকক এনেকুৱা ধৰণৰ কিবা তথ্যভিত্তিক ভিডিঅ' দিব পাৰিম না মই কিবা এটা চিন্তা কৰিব পাৰিম কাৰণ ফোনত আমি কথা এটা যদি পাতোঁ নিশ্চয় ভাল বেয়াখিনি আমি প্ৰথমতে পাতি ল'ব লাগিব হেল্ল' কৰাৰ পিছতে দাদা ভালনে ক'ৰ পৰা কৈছে অঁ হয় দাদা হাঁ হাঁ ঘৰত কেনেকুৱা সকলোৰে ভাল খোৱা বোৱা কৰিলেনে মিনিমাম এইখিনি মানে সৌজন্যতামূলক কথা এইখিনি আমি পাতিহে আমাৰ নিজৰ ছাবজেক্টটোৰ ওপৰত কথা পাতিবগৈ পাৰিম মূল বিষয়টোৰ ওপৰত গতিকে যথেষ্ট দীঘলীয়া হৈ যায় আৰু গতিকে মই আশা কৰোঁ যে এই মেছেঞ্জাৰত ধুনীয়া এটা সুবিধা আছে মোৰ মাতে কথাই আপুনি পালে বা মই হাতেৰে লিখি দিলেও পালে ফটোও আপুনি দি দিলে স্ক্ৰীনশ্বট মাৰি ধুনীয়া এটা সুবিধা আৰু ৰাতিপুৱা গধূলি মই আছোঁ আপোনালোকৰ লগত মইতো প্ৰায় ৰিপ্লাই দি আছোঁ দুই এজনে কিন্তু আক্ষেপ কৰে কেতিয়াবা এদিন বা দুদিন যেতিয়া মই মেছেজৰ ৰিপ্লাই নকৰোঁ তেতিয়া দুই এজনে আক্ষেপ কৰে সেইটো বেয়া নাপাব তেওঁলোকেও কিয়নো মোলৈ দিনটোত প্ৰায় 300-350 পৰ্যন্ত মেছেজ আহে মই যদি দুদিন ৰিপ্লাই নকৰোঁ 300 ধৰিলোঁ 600 মেছেজৰ ৰিপ্লাই মই নেক্সট ডে কৰিব লাগিব থাৰ্ড ডে কৰিব লাগিব গম পালেনে দুদিন মই নকৰাৰ কাৰণে 600 মেছেজৰ ৰিপ্লাই কৰাটো খেলি মেলি হৈ যায় মোৰ ধৰক মই তলৰ ফালৰ পৰা ৰিপ্লাই কৰি গৈ আছোঁ কোনোবা এজনে মোক ক'লে যে থাম্বনেইলৰ কিবা এটা কথা সুধিলে মই থাম্বনেইলৰ বিষয়ে ক'লোঁ বা আৰু কোনোবা এজনে মোক সুধিলে সেইটো ৰিপ্লাই দিলোঁ ওপৰলৈ গুচি গ'ল আকৌ মই মোক কোনোবা এজনে সুধিলে ৰিউজ কণ্টেণ্টৰ ওপৰত মই ৰিউজ কণ্টেণ্টৰ ওপৰত দিলোঁ সেই যে থাম্বনেইল সোধা ব্যক্তিজনে আকৌ মোক ৰিপ্লাই দি দিলে নহয় মই গৈ তেওঁক পালোঁ কিন্তু সেই যে কথাটো মই পাহৰিলোঁ থাম্বনেইলৰ কি মই তেখেতক ক'লোঁ কাৰণ প্ৰায় 300 মেছেজ মই ৰিপ্লাই কৰাৰ পিছতে তেখেতৰটো গৈ আকৌ পাইছোঁগৈ গৈ ওপৰত তেখেতৰটো মই তেতিয়া ক্লিক কৰি চাবলগীয়া হয় ওপৰত মই কি কথা পাতিলোঁ ওপৰত দুই এটা মেছেজ বা অডিঅ' ক্লিপখিনি মই যদি শুনি দিওঁ তেতিয়াহে গম পাওঁ যে অঁ মই এইটো ছাবজেক্টৰ ওপৰত কথা পাতি আছিলোঁ তেখেতে এনেকৈ সুধিছিলে সময় লাগি যায় যথেষ্ট বেছি মেছেজ অহাৰ কাৰণে আচলতে এইটো আপোনালোকৰ মৰম হয় গতিকে মোক এনেকৈ কৈছে আৰু মই লৈও আহিছোঁ কণ্টেণ্টটো এইটো কাৰণেই যে মোৰ কণ্টেণ্ট এইটো মই ৰাইজক সহায় কৰিম এনেকুৱা ধৰণে কৰিম গতিকে এই কথাখিনি ক'বলৈকে মই ভিডিঅ'টো বনালোঁ আপোনালোকে একদম হাতযোৰ কৰি কৈছোঁ আপোনালোকে ভুল নুবুজিব ফোন নাম্বাৰটো নিদিয়াৰ কাৰণে ফোন নাম্বাৰ মই নিদিয়া নহয় দিম যদি আমি সমস্যা সমাধান কৰিব নোৱাৰোঁ তেতিয়া ফোন নাম্বাৰ নিশ্চয় দিম আৰু ফোন নাম্বাৰ দিলেও মই আপোনালোকৰ কল ৰিচিভ কৰিব নোৱাৰিলে আপোনালোকে বেয়া নাপাব মই ৰিপ্লাই কিন্তু কৰিম দৰকাৰ হ'লে মই কল বেক কৰিম যিসকলক মই ফোন নাম্বাৰ দিছোঁ কল বেক কৰিম বা মোক মেছেজ কৰি থ'ব আৰু যিসকলে মোক ভাল পায় তেওঁলোকে মোৰ এই অনুৰোধটো নিশ্চয় গম পাইছে একো বেয়া পাবলগীয়া কথা নহয় যিসকলে মোক ভাল পায় ফোন নাম্বাৰ বিচাৰিছে দুটা কথা পাতিবলৈ বিচাৰিছে আপোনালোকে ইনবক্সতো মোক মেছেজ কৰি ধুনীয়াকৈ কথা পাতিব পাৰিব মই আপোনালোকৰ লগত সদায় আছোঁ ৰাতিপুৱা গধূলি একদমেই চিন্তা নকৰিব আৰু যদি কিবা এনেকুৱা ধৰণৰ কিবা বিশেষ কথা আহি যায় মই ফোন নাম্বাৰ দিম আপোনালোকক একোৱে চিন্তা নকৰিব ঠিক আছে দিয়ক ভিডিঅ'টো দীঘলীয়া নকৰোঁ আৰু মই কথাখিনি কোৱাৰ বাবে মই ক্ষমাৰ প্ৰাৰ্থী আপোনালোকে ভুল নুবুজিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আগবাঢ়িম আপোনালোকৰ ওচৰলৈ আজিলৈ বাই বাই